নমস্কাৰ বন্ধু বান্ধৱীসকল আন্তৰিক স্বাগতম জনাইছোঁ এজুকীয়াৰ জিকেলৈ পূৰ্বৰ ভিডিঅ'টোত আপোনালোকে নিশ্চয় গম পাইছে অসমৰ বন বিভাগৰ অধীনত ওলাইছে এহেজাৰ একাশীটা বিভিন্ন পদ তাৰ ভিতৰত আছে এশ চৌচল্লিছটা ফৰেষ্টাৰ এঘাৰটা ষ্টেনোগ্ৰাফাৰ আঠশ বাৰটা ফৰেষ্ট গাৰ্ড পঁয়ত্ৰিছটা ছাৰ্ভেয়ৰ আঠাইছটা মাহুদ এটা কাৰ্পেণ্টাৰ আৰু পঞ্চাছটা ড্ৰাইভাৰৰ পদ এই ভিডিঅ'টোত আমি আলোচনা কৰিবলৈ যত্ন কৰিম এই পদসমূহৰ চিলেকশ্যন কেনেদৰে হ'ব মহিলাসকলে এপ্লাই কৰিব পাৰিব নে নাই ফেজ ওৱান আৰু ফেজ টুত কি কি থাকিব তাৰোপৰি বিভিন্ন পৰীক্ষাসমূহত কিমান নম্বৰ থাকিব এইখিনি অতিকৈ দৰকাৰী কথা ভিডিঅ'টো অলপ দীঘলীয়া হ'ব পাৰে আশা কৰিছোঁ আপোনালোকে শেষলৈকে চাব কাৰণ আপোনালোকৰ সকলোখিনি প্ৰশ্নৰ উত্তৰ আমি এইটো ভিডিঅ'ত আগবঢ়াবলৈ যত্ন কৰিছোঁ অনলাইন আবেদন আৰম্ভ হ'ব পঁচিছ মে' দুহেজাৰ বিছৰ পৰা চলিব পঁচিছ জুন দুহেজাৰ বিছলৈ এডুকেশ্যনেল কোৱালিফিকেশ্যন ইতিমধ্যে আপোনালোকে গম পাইছে তথাপিও এবাৰ মনত পেলাই দিছোঁ ফৰেষ্টাৰ ওৱানৰ বাবে বেচেলৰ ডিগ্ৰী অৰ্থাৎ ডিগ্ৰী উত্তীৰ্ণ হ'ব লাগিব বি এ বি এছ চি বাবি কম বা তেনেধৰণৰ যিকোনো বেচেলৰ ডিগ্ৰী হ'ব পাৰে ষ্টেনোগ্ৰাফাৰ গ্ৰেড থ্ৰিৰ বাবে গ্ৰেজুৱেট তাৰ লগতে ষ্টেনোগ্ৰাফি উত্তীৰ্ণ হ'ব লাগিব ফৰেষ্ট গাৰ্ডৰ বাবে হায়াৰ ছেকেণ্ডেৰী ছাৰ্ভেয়াৰৰ বাবে এইচ এছ এল চি অৰ্থাৎ মেট্ৰিক পাছ লগতে ড্ৰাফ্টমেনশ্বিপৰ চাৰ্টিফিকেট লাগিব মাহঁতৰ বাবে ক্লাছ এইট পাছ লগতে মিনিমাম তিনি বছৰৰ এক্সপেৰিয়েঞ্চ লাগিব কাৰ্পেণ্টাৰৰ বাবে মেট্ৰিক পাছ লগতে ফেট চাৰ্টিফিকেট লাগিব আৰু ড্ৰাইভাৰৰ বাবে মেট্ৰিক পাছ লগতে ভেৰিড ফ'ৰ হুইলাৰ ড্ৰাইভিং লাইচেঞ্চ থাকিব লাগিব ছ' চিলেকশ্যন প্ৰচিডিঅ'ৰ ফিজিকেল ষ্টেণ্ডাৰ্ড ইয়াতে ধৰি দিছে ফৰেষ্টাৰ ওৱানৰ বাবে পুৰুষৰ হাইট জেনেৰেল অ' বি চি এম অ' বি চি এছ চি প্ৰাৰ্থীসকলৰ বাবে ওৱান ছিক্সটি টু পইণ্ট ফাইভ ছিক্স চেণ্টিমিটাৰ ফিমেলৰ বাবে এশ পঞ্চাছ চেণ্টিমিটাৰ ইয়াতে আপোনালোকে আৰু এটা প্ৰশ্নৰ উত্তৰ পাই গ'ল মহিলা প্ৰাৰ্থীসকলে এপ্লাই কৰিব পাৰিব নে নাই মহিলাসকলেও এপ্লাই কৰিব পাৰিব আটাইকেইটা পদৰ বাবে ফৰেষ্টাৰ ওৱানৰ এছ টি হিল এছ টি প্লেন প্ৰাৰ্থীসকলৰ মেল প্ৰাৰ্থীৰ উচ্চতা ওৱান ফিফটি থ্ৰী চেণ্টিমিটাৰ ফিমেল ওৱান ফৰ্টি ফাইভ চেণ্টিমিটাৰ আৰু বুকুৰ জগ কেৱল পুৰুষৰ বাবে সকলোৰে বাবে নৰ্মেল অৱস্থাত ছেভেণ্টি নাইন আৰু ফুলালে এইট্টি ফ'ৰ চেণ্টিমিটাৰ হ'ব লাগিব ফৰেষ্ট গাৰ্ডৰ বাবে সকলোখিনি একেই কেৱল মেল প্ৰাৰ্থীসকলৰ বাবে হাইট মিনিমাম ওৱান ছিক্সটি থ্ৰী চেণ্টিমিটাৰ হ'ব লাগিব জেনেৰেল অ' বি চি এম অ' বি চি আৰু এছ চি প্ৰাৰ্থীসকলৰ বাবে এছ টি হিল আৰু এছ টি প্লেন প্ৰাৰ্থীসকলৰ বাবে গোটেইখিনি একেই আৰু চেষ্ট একেই আছে এতিয়া আমি চাম চিলেকশ্যন প্ৰচিডিউৰৰ বিষয়ে চ' দুটা টেষ্ট হ'ব ফাৰ্ষ্ট ফেজ টেষ্ট আৰু ছেকেণ্ড ফেজ টেষ্ট চ' প্ৰথমতে যেতিয়া আপোনালোকে এপ্লাই কৰিব তেতিয়া আপোনালোকক ফাৰ্ষ্ট ফেজৰ এক্সামৰ বাবে মতা হ'ব আৰু আপোনালোকৰ এডমিট কাৰ্ডত কোন ঠাইত অনুষ্ঠিত হ'ব এই ফাৰ্ষ্ট ফেজৰ এক্সাম সেয়া উল্লেখ থাকিব চ' প্ৰথমতে চাই লৈছোঁ ফৰেষ্টাৰ ওৱান আৰু ফৰেষ্ট কাৰ্ডৰ চিলেকশ্যন প্ৰচিডিউৰৰ বিষয়ে প্ৰথমতে যেতিয়া এডমিট কাৰ্ড বা কল লেটাৰ লাভ কৰিব আপোনালোকক ফিজিকেল ষ্টেণ্ডাৰ্ড টেষ্টৰ বাবে মতা হ'ব ফিজিকেল ষ্টেণ্ডাৰ্ড টেষ্টত কোনো ধৰণৰ নম্বৰ নাথাকে কেৱল আপোনালোকৰ ফিজিকেল ষ্টেণ্ডাৰ্ড কিমানখিনি আছে সেয়া পৰীক্ষা কৰা হ'ব তাৰপিছত হ'ব ফাৰ্ষ্ট ফেজ টেষ্ট ফাৰ্ষ্ট ফেজ টেষ্টত আপোনালোকে ফিজিকেল ফিটনেছ টেষ্ট দিব লাগিব সেয়া হৈছে ছাব্বিছ কিলোমিটাৰ মেল আৰু ষোল্ল কিলোমিটাৰ ফিমেল কেণ্ডিডেটসকলৰ বাবে খোজ কঢ়া আৰু আপোনালোকে খোজকাঢ়িব লাগিব চাৰি ঘণ্টালৈকে চ' চাৰি ঘণ্টাৰ ভিতৰত এই দূৰত্ব অতিক্ৰম কৰিব লাগিব ছেকেণ্ড ফেজ টেষ্টত কেনেধৰণৰ হ'ব ইয়াতে উল্লেখ কৰিছে ৰিটেন টেষ্ট থাকিব লিখিত পৰীক্ষা হ'ব ফিজিকেল ফিটনেছ টেষ্টৰ আধাৰত মেৰিট লিষ্ট প্ৰস্তুত কৰা হ'ব কেটেগৰী ৱাইজ হ'ব সেই মেৰিট লিষ্টখন আৰু সেই মৰ্মে আপোনালোকক ছেকেণ্ড ফেজ টেষ্ট অৰ্থাৎ ৰিটেন টেষ্টৰ বাবে মতা হ'ব ৰিটাৰ্ণ টেষ্টৰ ডিউৰেশ্যন তিনি ঘণ্টা হ'ব ফৰেষ্টাৰ ওৱানৰ বাবে আৰু দুই ঘণ্টা হ'ব ফৰেষ্ট গাৰ্ড পদসমূহৰ বাবে ইয়াতে কেনেধৰণৰ প্ৰশ্ন আহিব পাৰে সেয়া উল্লেখ কৰিছে ছিলেবাছ দিছে জেনেৰেল মেথছ ইংলিছ এণ্ড ভাৰ্ণাকুলাৰ লজিকেল ৰিজনিং এণ্ড এপটিটিউড আছামছ হিষ্টৰী জিঅ'গ্ৰাফী পলিটিক এণ্ড ইকনমি জেনেৰেল এৱাৰনেছ জেনেৰেল নলেজ এণ্ড কাৰেণ্ট এফেয়াৰ্ছ এইখিনিৰ পৰাই প্ৰশ্ন আহিব ষ্টেনোগ্ৰাফাৰ গ্ৰেড থ্ৰীৰ বাবে ফাৰ্ষ্ট ফেজ টেষ্টত ৰিটেইন টেষ্ট হ'ব আৰু ছেকেণ্ড ফেজ টেষ্টত ষ্টেনোগ্ৰাফী টেষ্ট লোৱা হ'ব ষ্টেনোগ্ৰাফীৰ টেষ্টৰ বাবে ইয়াতে ধৰি দিছে নম্বৰ কেনেধৰণৰ হ'ব স্পীড টেষ্ট হ'ব পাঁচ মিনিটৰ বাবে কম্পিউটাৰ টেষ্ট হ'ব তিনি মিনিটৰ বাবে আৰু ট্ৰেন্সক্ৰিপশ্যনৰ বাবে দিয়া হ'ব বিছ মিনিট এইখিনি হৈছে ষ্টেনোগ্ৰাফি গ্ৰেড থ্ৰী পথসমূহৰ বাবে ছাৰ্ভেয়ৰ ড্ৰাইভাৰ কাৰ্পেণ্টাৰ আৰু মাহত ইয়াৰ বাবে ফাৰ্ষ্ট ফেজ টেষ্টত ৰিটেন টেষ্ট হ'ব আৰু এই ৰিটেন টেষ্ট কমন হ'ব সকলোৰে বাবে একেটা পৰীক্ষাই হ'ব দুঘণ্টাৰ পৰীক্ষা হ'ব আৰু ইয়াৰ বাবে ছেভেণ্টি ফাইভ মাৰ্কছ থাকিব আৰু প্ৰতিটো প্ৰশ্নৰ বাবে এক নম্বৰকৈ থাকিব নিগেটিভ মাৰ্ক থাকিব প্ৰতিটো ভুল উত্তৰৰ বাবে আধা নম্বৰ কটা হ'ব ইয়াতে কি কি থাকিব এলিমেণ্টেৰী এৰেথমেটিক ভাৰ্ণাকুলাৰ লেংগুৱেজ বেচিক জেনেৰেল এৱাৰনেছ জেনেৰেল নলেজ এয়া হৈছে চিলেবাছ ফাৰ্ষ্ট ফেজ টেষ্টৰ বাবে ছাৰ্ভেয়ৰ ড্ৰাইভাৰ কাৰ্পেণ্টাৰ আৰু মাহোতৰ তাৰপিছত ছেকেণ্ড ফেজ টেষ্ট হ'ব আৰু সেয়া হ'ব প্ৰেক্টিকেল টেষ্ট অৰ্থাৎ ফিল্ড টেষ্ট ছাৰ্ভেয়ৰৰ বাবে ফিল্ড টেষ্টৰ নম্বৰ ধাৰ্য কৰা হৈছে মেঞ্চুৰেশ্যনৰ বাবে ফৰ্টি মাৰ্কছ আৰু ড্ৰয়িঙৰ বাবে ছিক্সটি মাৰ্কছ মেঞ্চুৰেশ্যন পাৰ্ট ওৱান হ'ব ফ'ৰ্টি মাৰ্কছৰ অবজেক্টিভ টাইপ ড্ৰয়িং ছিক্সটি মাৰ্কছ ডেছক্ৰিপ্টিভ টাইপ আৰু তাৰ বাবে মোৰ তিনি ঘণ্টা ধৰি দিয়া হ'ব এঘণ্টা আৰু দুঘণ্টাকৈ আৰু ড্ৰাইভাৰ কাৰ্পেণ্টাৰ আৰু মাহোতৰ বাবে প্ৰেক্টিকেল টেষ্ট আছে ফিফটি মাৰ্কছৰ এতিয়া অন্য কিছু তথ্য আমি জানি লওঁ এক্সট্ৰা কাৰিকুলাৰ এক্টিভিটি ত্ৰিছ নম্বৰৰ ধাৰ্য কৰিছে মেক্সিমাম থাৰ্টি মাৰ্কচ আপোনালোকে পাব এক্সট্ৰা কাৰিকুলাৰ এক্টিভিটিজৰ পৰা ফৰেষ্টাৰ ওৱান ফৰেষ্ট গাৰ্ড আৰু ষ্টেনোগ্ৰাফাৰ পদৰ বাবে যদি আপোনালোকৰ কম্পিউটাৰ চাৰ্টিফিকেট আছে এম চি এ অৰ্থাৎ মাষ্টাৰ অৱ কম্পিউটাৰ এপ্লিকেশ্যন তেনেহ'লে টেন মাৰ্কছ লাভ কৰিব যদি বি চি এ হয় তেনেহ'লে লাভ কৰিব ছেভেন মাৰ্কছ যদি দুবছৰীয়া ডিপ্ল'মা হয় কম্পিউটাৰত তেনেহ'লে ছিক্স মাৰ্কছ লাভ কৰিব আৰু যদি এবছৰীয়া ডিপ্ল'মা হয় তেনেহ'লে চাৰি নম্বৰ লাভ কৰিব আৰু যদি ছমহীয়া কৰ্চ হয় কম্পিউটাৰত তেনেহ'লে লাভ কৰিব দুই নম্বৰ এইটো এটা ইম্পৰ্টেণ্ট ফেক্টৰ গতিকে ভালদৰে চাব আৰু এডুকেচনেল কোৱালিফিকেশ্যনতো ইয়াতে মাৰ্ক নিৰ্ধাৰণ কৰি দিছে সেইখিনিও আপোনালোকে চাব যদি সেই পাৰ্চেণ্টেজ অফ মাৰ্ক আপোনাৰ ফৰ্টি ফাইভৰ পৰা ফিফটি নাইন পইণ্ট নাইন নাইন পাৰ্চেণ্ট হয় তেনেহ'লে পাঁচ নম্বৰৰ ভিতৰত দুই নম্বৰ লাভ কৰিব যদি ছিক্সটি টু ছেভেণ্টি ফ'ৰ পইণ্ট নাইন নাইন হয় তেনেহ'লে তিনি নম্বৰ লাভ কৰিব আৰু যদি ছেভেণ্টি ফাইভতকৈ এবভ হয় আপোনালোকৰ পাৰ্চেণ্টেজ তেনেহ'লে পাঁচ নম্বৰ লাভ কৰিব আৰু এইখিনি আপোনাৰ যিটো প'ষ্টৰ বাবে এপ্লাই কৰিছে তাৰ মাৰ্কৰ ওপৰত ধৰা হ'ব ধৰি লওক আপোনালোকে যদি ফৰেষ্টাৰৰ বাবে এপ্লাই কৰিছে তেনেহ'লে ডিগ্ৰীৰ মাৰ্ক ধৰা হ'ব যদিহে ফৰেষ্ট গাৰ্ডৰ বাবে ধৰিছে তেনেহ'লে হায়াৰ ছেকেণ্ডেৰী আৰু যিবোৰ পদৰ বাবে মেট্ৰিক বিচাৰিছে তাৰবাবে মেট্ৰিকৰ মাৰ্কখিনি ধৰা হ'ব অৱশ্যে মাহুত পদৰ বাবে এই নম্বৰখিনি ধৰা নহয় এতিয়া আপোনালোকৰ যদি এন চি চি চাৰ্টিফিকেট আছে সেইমতে আপোনালোকে নম্বৰ লাভ কৰিব যদি হোমগাৰ্ড হিচাপে ছাৰ্ভ কৰিছে আপোনালোকে পাঁচ নম্বৰ লাভ কৰাৰ সম্ভাৱনা আছে অৱশ্যে ইয়াতে ভাগ কৰি দিছে কিমান দিন আপোনালোকে কাম কৰিছে তাৰ ভিত্তিত নম্বৰ লাভ কৰিব স্পৰ্টছৰ চাৰ্টিফিকেট থাকিলে মেক্সিমাম টেন মাৰ্কচ পোৱাৰ সম্ভাৱনা আছে গতিকে সেইখিনিও নিৰ্ভৰ কৰিব যদিহে আপোনালোকে ভাৰতক প্ৰতিনিধিত্ব কৰিছে তেনেহ'লে টেন মাৰ্কছ লাভ কৰিব ৰাজ্যক প্ৰতিনিধিত্ব কৰিছে তেনেহ'লে টু মাৰ্কছ লাভ কৰিব আৰু ফৰেষ্টত যদি আপোনালোকে কাম কৰাৰ অভিজ্ঞতা থাকে তেনেহ'লে টেন মাৰ্কছ লাভ কৰাৰ সম্ভাৱনা আছে সেইখিনিও ইয়াতে ধুনীয়াকৈ উল্লেখ কৰা আছে এইবাৰ আমি জানিম ফাইনেল চিলেকশ্যন ফৰেষ্টাৰ ওৱানৰ বাবে ৰিটাৰ্ণ একজামত হাণ্ড্ৰেড মাৰ্কছ আৰু এক্সট্ৰা কাৰিকুলাৰ এক্টিভিটিজত থাৰ্টি মাৰ্কছ ট'টেল ওৱান থাৰ্টি মাৰ্কছ হ'ব ফৰেষ্ট গাৰ্ডৰ বাবে ৰিটাৰ্ণ টেষ্টত ছেভেণ্টি ফাইভ আৰু এক্সট্ৰা কাৰিকুলাৰ এক্টিভিটিছত থাৰ্টি মাৰ্ক্স ট'টেল হাণ্ড্ৰেড এণ্ড ফাইভ মাৰ্কছ ষ্টেনোগ্ৰাফী গ্ৰেড থ্ৰিৰ বাবে ট'টেল ওৱান এইটি মাৰ্কছ তাৰ ভিতৰত ৰিটাৰ্ণ এক্সামত হাণ্ড্ৰেড ষ্টেনোগ্ৰাফী টেষ্টত ফিফটি আৰু এক্সট্ৰা কাৰিকুলাৰ এক্টিভিটিছত থাৰ্টি মাৰ্কছ থাকিব ছাৰ্ভেৰৰ বাবে টু হাণ্ড্ৰেড ফাইভ ট'টেল মাৰ্কছ আৰু কাৰ্পেণ্টাৰ ড্ৰাইভাৰ আৰু মাহুতৰ বাবে ট'টেল মাৰ্কছ হ'ব ওৱান হাণ্ড্ৰেড এণ্ড ফিফটি ফাইভ চ' এনেদৰেই মেৰিট লিষ্টসমূহ প্ৰস্তুত কৰা হ'ব আশা কৰিছোঁ আপোনালোকে বুজি পাইছে কিবা কনফিউজন থাকিলেই সুধিব পাৰে ভিডিঅ'টো যিমান পাৰে শ্বেয়াৰ কৰিব লাইক কৰিব আৰু যদিহে প্ৰথমবাৰ আমাৰ চেনেলটো ভিজিট কৰিছে তেনেহ'লে ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব ছাবস্ক্ৰাইব কৰাৰ লগতে কাষত থকা বেল আইকনটোও প্ৰেছ কৰি দিব ভিডিঅ'টো ইমানতে শেষ কৰিছোঁ বন্ধু বান্ধৱীসকল ধন্যবাদ